বনগাঁৱৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ব্যতিক্ৰমী পদক্ষেপ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া ছাত্ৰ ছাত্ৰীৰ সহায়ক হোৱাকৈ অনুষ্ঠিত কৰিলে অএমআৰ চিটত পৰীক্ষা দুৰ্গা পূজাৰ মাজতে বিদ্যালয়খনৰ এই ব্যতিক্ৰমী প্ৰয়াস পৰীক্ষাৰ সময়ত যাতে ছাত্ৰ ছাত্ৰীসকল কোনো অসুবিধাৰ সন্মুখীন নহয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয়খনে গ্ৰহণ কৰিছে এই প্ৰচেষ্টা ছাত্ৰ ছাত্ৰীসকলে আনন্দ মনেৰে অৱতীৰ্ণ হ'ল পৰীক্ষাত নিকেতনখনৰ এই পদক্ষেপক শলাগ লৈছে এতিয়া অভিভাৱকসকলেও মানে মেজৰ যিটা চাৰিটা ছাবজেক্ট ইংৰাজী অসমীয়া বিজ্ঞান আৰু সমাজ বিজ্ঞান এই ছাবজেক্ট চাৰিটা যিহেতু 50% অএমআৰ চিটত এম চি কিউ মোৰ পৰীক্ষা অএমআৰ চিটত অনুষ্ঠিত হ'ব গতিকে আমি যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলেও উক্ত পৰীক্ষাৰ কাৰণে নিজকে মানসিকভাৱে সবল কৰি ৰাখিব পাৰে তাৰ কাৰণে আমি এই ব্যৱস্থা কৰিছোঁ আৰু সম্পূৰ্ণ অএমআৰ চিটত আমি এম চি কিউত এই পৰীক্ষা অনুষ্ঠিত কৰিছোঁ ক্লাছ কৰিবই লাগিব ক্লাছৰ মাজত আমাৰ মানে যিকেইটা কৰ্মদিন সেই দিনকেইটাৰ মাজত আমি পৰীক্ষা পাতিলে আমাৰ কিছু অসুবিধা হয় ছাত্ৰ ছাত্ৰী কিছুমান ক্লাছ থাকি যায় গতিকে আমি এইবাৰ ভাবিছোঁ যে ছাত্ৰ ছাত্ৰীয়ে পূজাও উপভোগ কৰাৰ সলনি যাতে এইবাৰ অকণমান পৰীক্ষামুখী মন এটা লৈ পেলাই তেওঁলোকে দুটা দিন এনেকুৱা পৰীক্ষাত অনুষ্ঠিত মানে অৱতীৰ্ণ হয় পূজাকেইদিন হয়তো আমি বন্ধ বুলিয়ে হয়তো নপঢ়িলোহেঁতেন কিন্তু এতিয়া পৰীক্ষাৰ নামতে অলপ পঢ়া হৈছে আৰু এই পঢ়াৰ কাৰণে হয়তো আমাক এইচ এছ এল চিৰ এক্সামত সহায় কৰিব হয়তো এতিয়া মাৰ্কছ ইয়াৰ ভাল নহ'ব পাৰে বাট ইয়াৰ প্ৰেক্টিছে আমাক সেই ফাইনেলছলৈ আমাক হেল্প কৰিব